নগাঁওক লৈ আগ্ৰহী গৌৰৱ গগৈ। বহু বাধাৰ পিছতো গৌৰৱ গগৈৰ এই আগ্ৰহৰ আঁৰত আছে কেইবাটাও কাৰণ। প্ৰথম কাৰণ হৈছে জনগাঁথনি। সমষ্টিটোৰ 7.5 লাখ ইছলাম ধৰ্মাৱলম্বী ভোটাৰে নিৰ্ণায়ক ভূমিকা ল'ব নগাঁৱত, যাৰ গৰিষ্ঠ সংখ্যক ভোটৰ আশা গৌৰৱ গগৈ। কিন্তু গৌৰৱ গগৈৰ আশাত চেঁচা পানী ঢালিবলৈ কঁকালত টঙালি বান্ধিছে AIUDFৰ শক্তিশালী নেতা আমিনুল ইছলামে। প্ৰশ্ন হয়, 7.5 লাখ ইছলাম ধৰ্মী লোকৰ ভোট কোনে পাব, গৌৰৱ গগৈ নে আমিনুল ইছলাম? কংগ্ৰেছ আৰু AIUDFৰ মাজত ইছলাম ধৰ্মী ভোট ভাগ হলে ইতিহাসৰ পুনৰাবৃত্তি ঘটিব নগাঁৱত। তাৰ বাবে বিজেপিক লাগিব 80% হিন্দু ভোট। অৱশ্যে বিগত নিৰ্বাচনত গৰিষ্ঠ সংখ্যক হিন্দু ভোট পোৱাৰ পিছতো থমকি ৰৈছিল বিজেপিৰ ৰূপ শৰ্মা। 2019ত 7,39,724 ভোটেৰে নগাঁও দখল কৰিছিল প্ৰদ্যুৎ বৰদলৈ। বিপৰীতে বিজেপিয়ে লাভ কৰিছিল 7,22,972 ভোট। পাছে AIUDFৰ আমিনুল ইছলামৰ আগমনে 2014ৰ সমীকৰণৰ পুনৰাবৃত্তি ঘটোৱাৰ আশা বৃদ্ধি কৰিছে নগাঁৱত। 2014ৰ নিৰ্বাচনত AIUDF আৰু কংগ্ৰেছৰ মাজত ইছলাম ধৰ্মী ভোট ভাগ হোৱাৰ বাবে 1,40,000 ভোটত জয়ী হৈছিল ৰাজেন গোহাঁই। 7-17 AIUDF, কংগ্ৰেছ আৰু বিজেপিৰ তিনিকুণীয়া যুঁজে আকৰ্ষণীয় কৰিব নগাঁৱৰ পাটীগণিত। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আগ্ৰহী গৌৰৱ গগৈ। বহু বাধাৰ পিছতো গৌৰৱ গগৈৰ এই আগ্ৰহৰ আঁৰত আছে কেইবাটাও কাৰণ। প্ৰথম কাৰণ হৈছে জনগাঁথনি। সমষ্টিটোৰ 7.5 লাখ ইছলাম ধৰ্মাৱলম্বী ভোটাৰে নিৰ্ণায়ক ভূমিকা ল'ব নগাঁৱত, যাৰ গৰিষ্ঠ সংখ্যক ভোটৰ আশা গৌৰৱ গগৈ। কিন্তু গৌৰৱ গগৈৰ আশাত চেঁচা পানী ঢালিবলৈ কঁকালত টঙালি বান্ধিছে AIUDFৰ শক্তিশালী নেতা আমিনুল ইছলামে। প্ৰশ্ন হয়, 7.5 লাখ ইছলাম ধৰ্মী লোকৰ ভোট কোনে পাব, গৌৰৱ গগৈ নে আমিনুল ইছলাম? কংগ্ৰেছ আৰু AIUDFৰ মাজত ইছলাম ধৰ্মী ভোট ভাগ হলে ইতিহাসৰ পুনৰাবৃত্তি ঘটিব নগাঁৱত। তাৰ বাবে বিজেপিক লাগিব 80% হিন্দু ভোট। অৱশ্যে বিগত নিৰ্বাচনত গৰিষ্ঠ সংখ্যক হিন্দু ভোট পোৱাৰ পিছতো থমকি ৰৈছিল বিজেপিৰ ৰূপ শৰ্মা। 2019ত 7,39,724 ভোটেৰে নগাঁও দখল কৰিছিল প্ৰদ্যুৎ বৰদলৈ। বিপৰীতে বিজেপিয়ে লাভ কৰিছিল 7,22,972 ভোট। পাছে AIUDFৰ আমিনুল ইছলামৰ আগমনে 2014ৰ সমীকৰণৰ পুনৰাবৃত্তি ঘটোৱাৰ আশা বৃদ্ধি কৰিছে নগাঁৱত। 2014ৰ নিৰ্বাচনত AIUDF আৰু কংগ্ৰেছৰ মাজত ইছলাম ধৰ্মী ভোট ভাগ হোৱাৰ বাবে 1,40,000 ভোটত জয়ী হৈছিল ৰাজেন গোহাঁই। 7-17 AIUDF, কংগ্ৰেছ আৰু বিজেপিৰ তিনিকুণীয়া যুঁজে আকৰ্ষণীয় কৰিব নগাঁৱৰ পাটীগণিত। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।